and welcome to my channel. এয়া আমি দাউজেঙৰ একদম নিচেই ওচৰতে আছোঁ পামেগৈ আপোনালোকে পৰিৱেশটো চাই লওক বাৰু ইফালে পাহাৰ আছে ইফালে খেতি কৰিছে মানুহবিলাক এনেকুৱা ৰাস্তাই পাব আপোনালোকে দাউজেঙত যাওঁতে আগত অলপমান বেয়া হ'বও পাৰে এইবিলাক পানী দাউজেঙৰ এই ঠাইখিনি উদালগুৰি ডিষ্ট্ৰিক্টত আছে এইটো এটা নতুন পিকনিক স্পট গুগল মেপত দাউজেং মাৰিলে ইয়াৰ লোকেশ্যন দেখাই দিব মোৰ লগত বা আছে আৰু স্কুটিখনত চমী আৰু তাৰ ৱাইফ আছে আৰু আপোনালোকে দেখিব পাৰে যে ধুনীয়া পৰিৱেশ এই আমি মেঘ দেখা পাই আছোঁ বাৰু আপোনালোকে এনজয় কৰক এই পৰিৱেশটো ধুনীয়া ধুনীয়া এখন দলং এখন বনাই দিছে বহুত হেভি ধাৰ আছে বাৰু দলং বনাই দিয়াত বহুত ভাল হৈছে বাৰু বল ইফালে এখন ধুনীয়া আছে সৰু ৰেষ্টুৰেণ্ট এখন আছে এইখনৰ নাম হ'ল দাওৰাই ৰেষ্টুৰেণ্ট মই বৰষুণো পাইছোঁ বৰষুণটো নিদিলে হ'লে ইফালে চাওক আপোনালোকে এইফালে বৰষুণ পাইছোঁ মই বাৰু ইফালে বৰষুণ দিয়ে আৰু য'ত নৰ্মেল কথা পাহাৰ একদম ওচৰতে আছে লাগি এইখন পাহাৰ আৰু এতিয়া আপোনালোকে দেখি আছে ধুনীয়া ভিউ দাউজেঙৰ ধুনীয়া ইয়াত সৰুকৈ এটি টি হাউচ এটা দেখি আছে তাতে খেতিবোৰ চাবৰ কাৰণে দুটা আছে এইফালে আৰু এটা আছে এইবিলাকত মানুহবিলাক থাকে কেতিয়াবা এইবিলাক হাতীৰ কাৰণে হাতী আহিছে নে নাই সেইটো চাবৰ কাৰণে বনায় এতিয়া আমি সৰু সৰু বৰষুণ পাইছোঁ বাৰু ভাল লাগিছে ৰাস্তাটো ধুনীয়াকৈ বনাইছে বাৰু প্ৰাকৃতিক ধুনীয়া সৌন্দৰ্যৰ মাজত এনেকুৱা বনাব লাগে চৰকাৰে এইখিনি বেয়া ৰাস্তা আছে আমি এতিয়া অফ ৰোডিং কৰিব লাগিব অলপ Oh my god. Off-roading. Kenapa haba off-roading? Kalau kami falar dah. Falar kami kasta orang. Iফালে ধুনীয়া ৰাস্তা নহয় বাৰু বনাব লগা হৈছে ৰাস্তাটো
এতিয়া আমি মেইন স্পটলৈ আগবাঢ়ো। এতিয়া আমি বিৰিঙাৰ মাজে মাজে লাহে লাহে গৈ আছোঁ। আৰু আগলৈ নিব পৰা নাযাব বাৰু। এইখিনি পৰিৱেশ দেখিব অহা চবেই আহে, আপোনালোকে চাই লওক ভিউ। এয়া আমি এতিয়া আছোঁ দাওজেং। আপোনালোকে দেখি আছে ধুনীয়া পৰিৱেশ। এইবিলাক চব ধুনীয়া আছে। এটা পাহাৰৰ পৰা নদী এটা আহিছে। আজিৰ ভিডিঅ'টো ইমানে। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আৰু যিসকলে মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে প্লিজ ছাবস্ক্ৰাইব কৰিব।